মই পাতিলো টিপুলগৰ। হেল্ল' কি বাৰু হেৰি, এতিয়ালৈকে কেছৰ চিষ্টেম দিয়া নাই, জাষ্ট পুলিচত থানালে নিব, আমাৰ দুটা সোধা পোছা কৰিব। তাৰপিছতে যদি মই যদি কেছখন উঠাই ল'ব বিচাৰোঁ, মোৰ ওপৰতে ডিপেণ্ড কৰিব বুলি কৈছে। তাতকে একো নাই, এতিয়ালৈকে কেছ দিয়া নাই, চব আছে বাৰু তাত। নিউজ কেছ যদি পাই কেনেবাকে দিয়ে তেতিয়াহলে তুমি নিজে উঠাব পাৰিবা। মই উঠাই দিব পাৰিম, মই উঠাই দিম। আপুনি মোৰ যদি ভাগৰ মোক মই যদি তালে বিয়াৰ নগলেও পতা হ'ল, দিয়ে, মোৰ ন আপুনি যাব লাগিব বোলে। মই যদি তালে আপুনি গলেই মোক এনেকুৱা এৰেষ্ট কৰিব, লিখা লিখালিখি কৰিব, আমাক দিব বোলে। গোটেইখনে ধৰি পেলাই মোক তাত এৰেষ্ট কৰাই দিব। নকয় জানো নকয় মই নকয় জানো মই নকয়, ভুলতো নাযাওঁ, জান ভুলতো নাযাওঁ, ভুলতো নাযাওঁ, আপুনি যদি মোক নিৰাপত্তা, মই এটাই মই বিচাৰিম, মোক ভুলতো নাযাওঁ, নিৰাপত্তা মোক লাগে। মোক পুলিচৰ আই ছে নিৰাপত্তা লেডিজ লাগে পইণ্ট এতিয়া, মোক, হা মোক এতিয়া পুলিচৰ নিৰাপত্তা লাগে। মই আছো, মই নিদো আপোনাক মই জেলত নোৱাৰিম, যাবলৈ। মই নোৱাৰিম আপোনাৰ মা যাবলৈ, আহিলে বৰ্তমান, মই নোৱাৰিম মই এতিয়া যাব, ওলাওঁ, মই এতিয়া ওলাওঁ, কাৰণ লেডিজ পুলিচ আহিছে বোলে। মই নোৱাৰিম যাব, উপায় মোৰ উপায় নাই, উপায় আৰু নাই, গোটেই উপায় নাই। হয়, উপায় মই নাই। তুমি আপোনাক যদি মই বচাবলে চেষ্টা কৰিম, যিমান পাৰো বচা বচাবলৈ বচা চেষ্টা বচাবলৈ চেষ্টা কৰিলে তুমি নিজেই কেছখন নালাগে দিব বুলি কৰিলে তাহাঁতে নিদিয়ে। মই বচা মোক সুধিব, তাতে মোক সুধিব, অ, কেছটো নালাগে আপোনাকো দিব সুধিব। বুলি ক'লেই হ'ব। মই মই তাৰপিছত নাযাওঁ, মই পুলিচৰ কথা মই ভালদৰে জানো। তালে গৈ পেলাই গোটেইখিনি মানুহৰ মাজত মই গোটেইখনে একদম পুৰা আপুনি মোক ভাগৰ ৰাখিব পাৰিবনে, পাব্লিচলি, মই সুধি লৈছো আগত। অ ৰাখিবা থাকিবা, কাইলৈ পৰা মোক ভাগৰ ৰাখিব পাৰিব, অ থাকিবা, যদি আকৌ চেঞ্জ কৰে লতপত কয়। নকৰো, লতপত কৰিলে আকৌ কেছ দি দিবা, এবাৰহে কেছ দিব পাৰি, 10 বাৰ দিব নোৱাৰি দহ নহয়। বাৰ দিব পাৰি, দহ বাৰ দিব পাৰি, মাইকী মানুহ অত্যাচাৰ কৰাটো 10 বাৰ দিব পাৰি, বোলে 200 বাৰ দিব কাইলেতো পাৰি, কাইলেতো যাব পাৰিব, যাব পাৰিম। টোটেলি আহিব পাৰিব, অ তুমি থাকিব, কেছ ইয়াৰ মাৰ লগত কেছ উঠাই কণ্টেক্ট কৰিব, লোৱা, কেছ ইয়াৰ উঠাই মাৰ লোৱা, লগত, যেনেকে মই যেনেকে ইয়াৰ লগত, যেনেকে নহয় নহয় যেনেকে আপুনি মিডিলৰ কেছখন উঠাই দিছিলা, ঠিক মই তেনেকে তেনেকে যদি উঠাই উঠাই, লওঁ, অ তেনেকে উঠাই ল'ব পাৰিবা, মই উঠাই ল'ম, অ আপুনি চিন্তা নকৰিব। তাত মোক সুধিব, মই কম, আৰু মই কম সি যি মই কেছখন উঠাই ল'ব বিচাৰিছো, আৰু সি মোক লিখালিখি কৰি দিব লাগিব, সি মোক নিৰাপত্তা দিব লাগিব মেইন কথা। আৰু সেইখন ঘৰ মোৰ নিৰাপত্তা একেবাৰে নাই, সঁচা কথা ক'ব গ'লে। হয়, সি মাকৰ লগত ৰিলেশ্যন কৰক সদায় কৰিব লাগিব, মই সেইটোও বেয়া নাপাওঁ, মাৰ লগত সদায় থাকিব। মই মাৰ পৰা আপুনি দিনটো মাৰ লগত আহক, 2 বা 3 বাৰ ঘৰলৈ আহক, মোক ক'ব লগা নাই, কিন্তু মোৰ ইয়াত নিৰাপত্তা নহয় মানে। হ'ব হ'ব, মই তেনেকে ক'লেতো এগ্ৰি হ'ব, তাত চব আছে মানে, ৰুবুল দা আছে, বাবলু তাত দা, যদি বাবলু দা। কেছখন তুমি উঠাই ল'ব পাৰা, নিজে উঠা, মিডলৰ কেছখন যেনেকে উঠাই লৈছিলা তেনেকে উঠাই ল'ব অ'কে পাৰি, অ'কে, মই কোৰ্টলৈ মুকুতামা নকৰোঁ বুলি ক'ম। হ'ব আপুনি এগ্ৰি কাইলৈ ভাড়া ঘৰত যাবলৈ? হ'ব, আৰু পিছত কথা লতপত নকৰিব আকৌ মোক, ঠিক আছে দিয়া, একদম লতপত নকৰিব, যদি আপুনি বাচিবলৈ মন গৈছে মানে। হ'ব কোনো নাই, আপোনাৰ লগ দিয়া মানুহ কোনো নাই এতিয়া, মই চালো মানে, হ'ব ইনামূল, অকল ইনামূল আছে, হ'ব, ঠিক আছে, বিকিও বোলে বিকি আছিলে, বিকি বোলে নোৱাওগে বুলি ক'লে। আৰু জানিবই লাগে বিকিয়ে নোৱাওগে বুলি ক'বই, কাৰণ বিকি মোৰ ভিডিঅটো শত্ৰু দেখি হয়, নোৱাওঁ বুলি ক'লে, বিকিয়ে ভিডিঅটো দেখি নোৱাওঁ বুলি বিকি ক'লে। মোৰ শত্ৰু হয়, বিকি মোৰ শত্ৰু হয়, হ'ব বা দিয়ক, দাদা মোৰ মই শত্ৰু গৈ হয়, লওঁ, মই মৰিবা তুমি আৰু বিকি, মই, মই মৰিলোৱে, মই মৰিবলে নাই, মই কালি অ পা শান্তিত থাকা, শান্তিত থাকা, দিয়ক, মই ওলাই লওঁ, কিবা এটা পিন্ধি লওঁ। শান্তিত থাকা, তুমি শান্তিত থাকা, দেই ঐ, মোৰ পেণ্টটো চম্ভালোগে, দিয়ক। আশীৰ্বাদ দিছো তোমাক, শান্তিত থাকা, মই আকৌ তেনেকে ক'লে, মই যদি আপোনাক আকৌ হেৰি কৰিব লাগে, তুমি কেছ উঠাই লোৱাৰ পিছত মোৰ লগত কথা পাতিবাচোন, তাৰপিছত যদি আপুনি নাযাওঁ বুলি কয় ভাড়া ঘৰলৈ, তেতিয়া মই কি কৰিম? একো নকৰো, মই নাযাওঁ বুলি নকৈ তুমি ভাড়া ঘৰলৈ নিজেই ফোন মাৰা, ক'ৰবাত ভাড়া ঘৰ আছে নি, আছে, মই বিচাৰি পাম, হ'ব মোৰ ঠিক আছে, চিংগুল 2000 টকীয়া ৰুম দাম মোৰ পালেই হ'ব, অ হ'ব এহেজাৰ ঠিক টকীয়া আছে, ৰুম। হা, ঠিক আছে, কোনো কথা নাই, নোৱাৰো গে, মোৰ ইয়াৰ মোৰ নাই, নহ'ব, ঠিক আছে, চব আছে মোৰ, মোৰ মানে ভাবিছিলে কোনো লগ নাই বুলি ন, এতিয়া দেখিলে ন মোৰ লগ কিমান আছে, মোৰ মানুহে মানুহ। লগ নালাগে, মাইকী মানুহ এজনী কেছ দিবলৈ, কাৰণ অকলে দিব পাৰিব, হ'ব লগে লগ, দিয়া ঠিক আছে, বাই, হ'ব দিয়ক, উশাহটো চুটি হৈছে মানে, মোৰো উশাহ চুটি হৈ গৈছে। হ'ব দিয়া, তুমি উশাহ চুটি, তোমাৰ চুটি হৈছে, মোৰ এপিনে উশাহ চুটি হৈছে, দুটাই কষ্ট পাইছো, হ'ব। হ'ব দিয়ক,